নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ গতিকে কাপোৰ কেইযোৰমান দেখাই লওঁ বিশ্বকৰ্মা পূজা আহি পালে আৰু পূজাও আহি পালে এইযোৰ চব কিমান হেভি বুটা মানে একদম ঘন ঘন বুটাৰে এইযোৰ পদ্মিনী কেঁচা পাটৰ সেউজীয়া মৰা গৈছে কলাত এইযোৰ যদি লাগে ক'ব কিমান হেভি বুটাৰ 4500ৰ এই কাপোৰযোৰ যদি লাগে তেতিয়াহ'লে আপুনি 3613559090ত হোৱাটছআপ কৰিব এইখন মেখেলা আৰু ইয়াৰে চাইড পাৰি ব্লাউজ পিচ বহুত ধুনীয়া এই কাপোৰযোৰ যদি আপুনি চিলাই পিন্ধে আৰু পিন্ধি ক'ৰবাত যায় তেতিয়া ক'ব লাগিব আৰু শিপিনী কিমান কষ্ট কৰিছে চাওক বেক চাইডযোৰ চাওক কিমান ঘন গুদা বাছি বাছি কেনেকৈ চিৰিৰে বাছি বাছি কাটি কাটি উলিয়াইছে এযোৰ কাপোৰ আৰু এযোৰ কাপোৰ বুবলৈ আমাৰ শিপিনীয়ে কিমান কষ্ট কৰে সেই কষ্ট আচলতে নেদেখিলে উপলব্ধি কৰাটোৱে মুস্কিল কথা এযোৰ কাপোৰ বুবলৈ এগৰাকী শিপিনীয়ে কিমানখিনি কষ্ট কৰে তাৰপিছত এযোৰ বহুত ধুনীয়া 4500 কাপোৰযোৰৰ দাম পদ্মিনী কেঁচাপাত এই কাপোৰযোৰ চাওক কিমান এই কাপোৰযোৰ যদি লাগে তেতিয়াহ'লে ক'ব এইযোৰ কলাত মেৰুণ মাৰিছোঁ কফি কালাৰ আহি গৈছে আৰু চাইড পাৰি ব্লাউজ পিন হ'ব এনেকুৱা ইয়াৰ ফুলটো কিন্তু ঘিচা সূতাৰ ফুল নহয় দেই ঘিচা সূতাৰ ৰঙৰহে ফুল ঘিচা সূতাৰ ফুল নহয় ঘিচা সূতাৰ ৰঙৰ ফুল ডাঙৰ কলকাৰ মেখেলাখনত দুই লাইন দিয়া গৈছে চাদৰখন এনেকৈ হেভি কৰি এক লাইন কলকা দি আচলটো এনেকৈ ধুনীয়াকৈ দিয়া গৈছে এই কাপোৰযোৰ যদি লাগে 3613559090ত মোক হোৱাটছআপ কৰিব ধুনীয়া কাপোৰ এযোৰ পিন্ধি এইযোৰ পিচিলি চিলাই পিন্ধাৰ পিছত একদম জিলিকা জিলিকে তৰা আকাশৰ একদম আকাশৰ তৰাৰ দৰে জিলিকি যাব সুন্দৰ কাপোৰ এযোৰ আৰু এযোৰ চিম্পল কিন্তু অলপ আৰু সেইকাৰণে ৰেডি টু ৱেৰ 4800 কিন্তু আপুনি এই কাপোৰযোৰ এতিয়া আজি অফাৰত ল'ব পাৰিব 4600ত অফাৰ প্ৰাইচ দিছোঁ এইটো পদ্মিনী কেঁচাপাটৰ এই কাপোৰযোৰ অফাৰত চলি আছে 4600ত এনে 4800 কিন্তু এতিয়া আপুনি এই কাপোৰযোৰ 4600ত ল'ব পাৰিব ৰেডি টু ৱেৰ আছে ৰেডি টু ৱেৰ কাপোৰ এযোৰ আপুনি ধুনীয়াকৈ লৈ কেৱল পিন্ধিলে হ'ল আপুনি ইয়াৰ মেখেলাখন চিলাই দিছোঁ চাদৰ চিলাই দহি কৰি দিছোঁ ব্লাউজ পিচ এইটো এই কাপোৰযোৰ আপুনি ল'ব পাৰিব 4600 অফাৰ প্ৰাইচ 4600 ৰেডি টু ৱেৰ এনে 4800 হয় আজি এই কাপোৰযোৰ অফাৰত দিয়া গৈছে মাজে মাজে এযোৰ দুযোৰ দিম আৰু আজি ছানডে স্পেচিয়েল অফাৰ কলাৰ এযোৰ কলাৰ এই কাপোৰযোৰ পিংক কালাৰত এতিয়া দহি গাঁঠি চিলালে এই কাপোৰযোৰ কিমান ধুনীয়া লাগিব চাওক এইযোৰ কাপোৰ গোটেই তাত দহ বুটা আচলটো এনেকৈ ধুনীয়া বুটা এটা মেখেলাখন চাওক মেখেলাখন এইখন মেখেলা এই কাপোৰযোৰ চিলাই লোৱাৰ পিছত ক'ব লাগিব আৰু ইমান ধুনীয়া কাপোৰ কলা হয় দেই কিন্তু কলা ৰঙৰ এই কাপোৰযোৰ ব্লাউজ পিচটো এইটো ব্লাউজ পিচত আপোনাৰ থাকিব এই চাৰিটা কাষৰি আৰু পাৰ্বতী এইকেইটা চাইড পাৰি এইকেইটা হ'ল চাইড পাৰি বহুত ধুনীয়া কাপোৰ এযোৰ যদি লাগে 3613559090ত মোক যোগাযোগ কৰিব তাৰপিছত এযোৰ দেখাওঁ বেবী পিংকত এযোৰ কাপোৰ এই কাপোৰযোৰো খুব ধুনীয়া কাপোৰ এযোৰ কাপোৰ চাওক কিমান ধুনীয়া কাপোৰ ঘনবুটি কাপোৰ যিয়ে পচন্দ কৰে তেওঁ এইযোৰ কাপোৰ ল'ব পাৰিব এই কাপোৰযোৰো একদম সুন্দৰ কাপোৰ বহুতে চিম্পল গৰ্জিয়াছ কাপোৰ এযোৰ ভাল পায় গতিকে তেওঁলোকৰ কাৰণে এই কাপোৰযোৰ অতি সুন্দৰ কাপোৰ এই কাপোৰযোৰ যদি লাগে তেতিয়াহ'লে যোগাযোগ কৰিব ব্লাউজ পিচ চাইজ পাৰি এইটো ধুনীয়া কাপোৰ এযোৰ ঠিক আছে তাৰপিছত এযোৰ মেৰুণ ৰঙৰ ঘিচা সূতাৰ ফুলৰ কাপোৰ দেখাওঁ সেই কাপোৰটো কিন্তু খুব ধুনীয়া এইযোৰ ইয়াৰ আগতে এইযোৰ আহিছিল
এজৰ আপোনালোকক দেখাই দিলোঁ, বহুত পছন্দ কৰিলে। এইবাৰ এইযোৰ সব ঘিচা আৰু এৰি, এইযোৰৰ কিন্তু এইটো ঘিচা পিয়ৰ ঘিচাৰ, এইটো পিয়ৰ এৰি। আৰু চাদৰখনত এনেকৈ এপাহ এপাহকৈ ফুল দি যোৱা হৈছে, চাইড পাৰিটোও দি দিছোঁ, চাইড পাৰিও দি দিছোঁ। ইয়াৰ আগতে এজনীয়ে এজন লৈছে, লৈ কৈছে যে বা খুব ভাল লাগিছে কাপোৰযোৰ, থেংক ইউ। গতিকে আপোনালোকে ভাল লগা বুলি ক'লে আমাৰ ভাল লাগে, যিহেতুকে কষ্ট কৰি বোৱা হয় কাপোৰ, হয়নে নহয়? গতিকে যদি লাগে চাইড পাৰি পূৰা এৰি সূতা আৰু ঘিচা সূতাত, চাইড পাৰি, তাৰপিছত এইখন মেখেলা, মেখেলা ব্লাউজ পিচ চাইড পাৰি, মেখেলাখন দুটাকৈ দেখুৱা গৈছে, মেখেলাখন এইখন মেখেলা পূৰা ঘিচা আৰু এৰি সূতাৰ কাম আছে। গোটেই মেখেলাখনতে ঘিচা সূতা আৰু এৰি সূতাৰ কাম। পদ্মিনী কেঁচাপাটৰ বিৰাট ধুনীয়া যোৰা এটা, যদি লাগে যোগাযোগ কৰিব। আৰু লাষ্ট এযোৰ আজি কলা দেখাই দিওঁ, কলা এইযোৰ হ'ল কলা, ডাঙৰ কলকা এনেকৈ দিয়া গৈছে দুই লাইন, তাৰপিছত দত সূতা। এই কলকাকেইটাও কিন্তু এৰি সূতা আৰু ঘিচা সূতাৰ, এটা এৰি সূতা এটা ঘিচা সূতা পিয়ৰ, কিন্তু পিয়ৰ এৰি আৰু ঘিচা সূতাৰে এই কাপোৰযোৰ কিন্তু চফ্ট মেটেৰিয়েল হয়, প্ৰিমিয়াম কোৱালিটিৰ পদ্মিনী কেঁচাপাত কাপোৰযোৰ, ধুনীয়া লাগিছেনে? আৰু এইটো হ'ল আপোনাৰ চাইড পাৰি ব্লাউজ পিচ, ব্লাউজ পিচত এই তিনিটা থাকিব, এইটো চাইড পাৰি হয়। আৰু মেখেলাখন দেখাই দিওঁ, মেখেলাখন হ'ল এইখন, এইখন মেখেলা চাওক কিমান ধুনীয়া, ঘিচা আৰু এৰি সূতাৰ এই ধুনীয়া কাপোৰযোৰ। যদি লাগে 3 6 3 9 0 9 মোক হোৱাটছআপ কৰিব। থেংক ইউ।